এগৰাকী মহিলা দিনে ৰাতিয়ে পিন্ধি থাকে হেলমেট। এই প্ৰচণ্ড গৰমত কাৰ কাপোৰ হৈ পৰিছে শত্ৰু? সেই সময়ত দিনে ৰাতিয়ে হেলমেট কিয় পিন্ধে মহিলাগৰাকীয়ে? ভূতৰ সন্ত্ৰাস, ভূতৰ পৰা ৰক্ষা পাবলৈ হেনো এইদৰে মহিলাগৰাকীয়ে দিনে নিশাই পৰিধান কৰি ৰাখে এইটো হাফ হেলমেট। বঙাইগাঁও জিলাৰ মানিকপুৰ আৰক্ষী থানাৰ অন্তৰ্গত 5 নম্বৰ ভাণ্ডাৰৰ দৃশ্য এয়া। মহিলাগৰাকীৰ দাবী, মহিলাগৰাকীক হেনো ভূতে অহৰহ দলিয়াইছে শিল। 5 মাহৰ পৰা পাথৰ দি দলি মাৰি আছে, ঘৰৰ পিছফালৰ পৰা আহে, আগফালৰ পৰা আহে। যোৱা 4-5 মাহ ধৰি মহিলাগৰাকীক কোনো অদৃশ্য শক্তিয়ে শিল দলিয়াই আছে। ঘৰত যিমানেই মানুহ নাথাকক, কেৱল মহিলাগৰাকীকহে লক্ষ্য কৰি হেনো শিল নিক্ষেপ কৰিছে এক অদৃশ্য শক্তিয়ে। শিল বুৰুৱাকৈ আহি কেৱল মূৰতহে লাগে, মহিলাগৰাকীয়ে ঘৰ এৰি গ'লেও যেনিয়েই যায় তেনিয়েই একেধৰণৰ বিপৰ্যয়ৰ সন্মুখীন হয় মহিলাগৰাকী। উপায়ান্তৰ হৈ পৰিয়ালৰ লোকে দিছে অহৰহ হেলমেট পিন্ধি থকাৰ পৰামৰ্শ। ঘৰৰ ভিতৰত থাকোঁ, ঘৰৰ ভিতৰত লাগে, খিৰিকী ভাঙি আহে, টিন চিন ভাঙি চাঙি পাথৰ আহি যায়, মোৰ গাত লাগে, মাথাত লাগি আছে, কপালত লাগি আছে। এই একবিংশ শতিকাত বিজ্ঞান আৰু প্ৰযুক্তিয়ে অব্যাহত ৰাখিছে জয়যাত্ৰা। সেই সময়ত অন্ধবিশ্বাস মানি চলিবলৈ যেন বাধ্য হৈ পৰিছে এইগৰাকী মহিলা। স্থানীয় ৰাইজে কোনো দুষ্টচক্ৰৰ কাম বুলি সন্দেহ কৰি মহিলাগৰাকীৰ কাষে পাজৰে পৰ্যবেক্ষণো কৰিছিল, কিন্তু পৰ্যবেক্ষণৰ অন্তত স্থানীয় লোকেনো নিশ্চিত হৈছে এই ঘটনাৰ আঁৰত কোনো দুষ্টচক্ৰ নাই। ভালকে ডিউটি কৰিলো যে কোনোবা মানুহে বা কোনো দুষ্কৃতিয়ে এনেকুৱা কৰে নেকি, সেইটো ডিউটি কৰি কোনো আমি ফল পোৱা নাই। পাছত বৰগোলা আৰক্ষী চকীত আমি এই বিষয়ে ইনফৰ্মেশ্যন কৰিলো। পৰিয়ালৰ লোকে বিভিন্ন ঠাইত কবিৰাজী বা তান্ত্ৰিক চিকিৎসা কৰিছে যদিও সুফল পোৱা নাই বুলি অৱগত কৰিছে। তান্ত্ৰিক হিচাপত আমি গণ্য কৰিছোঁ, ৰাইজে গণ্য কৰিছে। তো এইখন ঘৰত যেতিয়া দলিয়াই এনি টাইম 24 ঘণ্টা দলিয়াই থাকে, থাকাৰ পিছত আমি এই ঘৰখন ট্ৰান্সফাৰ কৰি মোৰ সৰু ভাই বোৱাৰী মই ইহঁত তেওঁক তেওঁৰ বাবাৰ ঘৰলৈ গুচাই দিলোঁ, তাতো সেই পাথৰ দিয়ে দলিয়াই। অৱশ্যে এই ঘটনাৰ এক সূক্ষ্ম আৰু বস্তুনিষ্ঠ অধ্যয়নৰ অতিশয় প্ৰয়োজনীয় হৈ পৰিছে। বঙাইগাঁৱৰ পৰা উপানন্দ শৰ্মাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।